শিক্ষা দৰে পবিত্ৰ বৃত্তিত নিয়োজিত লোকসকলক স্মৰণ জনোৱাৰ উদ্দেশ্যে প্ৰতি বছৰে ৫ ছেপ্টেম্বৰ তাৰিখে শিক্ষক দিৱস আয়োজন কৰা হয়। সেই উদ্দেশ্যে অসমৰ বিভিন্ন অঞ্চলত শিক্ষক দিৱস আয়োজন কৰা হয়। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিক্ষা শাখাৰ উদ্যোগত হাজোত শিক্ষক দিৱসৰ অনুষ্ঠান আয়োজন হয়। শিক্ষা শাখাৰ সভানেত্ৰী মৌচুমী কাকতিৰ সভানেতৃত্বত অনুষ্ঠিত কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থাকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈয়ে। সন্মানীয় অতিথি হিচাপে উপস্থিত থাকে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাস। সভাখনি উদ্বোধন কৰে মুখ্য উপদেষ্টা ভৱেন্দ্ৰনাথ ডেকাই। অতিথি হিচাপে উপস্থিত থাকে প্ৰধান সম্পাদক বাবুল বৰাই। উল্লেখযোগ্য যে উক্ত সভাত 15গৰাকী কৃতি শিক্ষকক সম্বৰ্ধনা জনোৱা হয়। কৃষ্ণশংকৰ, আজি আমাৰ এই সুৰেন্দ্ৰাজ মহাবিদ্যালয়ৰ মাধৱদেৱ প্ৰেক্ষাগৃহত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিক্ষা শাখা সমিতিৰ উদ্যোগত হাজো জিলা শাখাৰ আতিথ্যত আৰু সুৰেন্দ্ৰাজ মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ সহযোগত সুন্দৰভাৱে দিনযোৰা কাৰ্যসূচীৰে ইয়াত আজি আমাৰ বিশ্ববিস্তৃত দাৰ্শনিক পণ্ডিত প্ৰাক্তন ৰাষ্ট্ৰপতি ভাৰতৰত্ন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ এই জন্ম দিৱসটো সমগ্ৰ ৰাষ্ট্ৰৰ লগতে আজি অসমতো আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিক্ষাসাৰ উদ্যোগত ইয়াত উদযাপন কৰা হৈছে। ইয়াত আমাৰ যিটো সমাগম দেখিছোঁ যথেষ্টখিনি আমি উৎসাহিত হৈছোঁ, আৰু বিশেষকৈ এই মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে, ছাত্ৰ ছাত্ৰীসকলে আৰু হাজো জিলাখাৰ অন্তৰ্গত সমূহ বাপ বান্ধৱ আমেত্ৰীয়ে ইয়াত সহযোগ আগবঢ়াইছে আৰু সুন্দৰভাৱে এই অনুষ্ঠান পৰিচালনা কৰিছে। শিক্ষক দিৱসৰ যিটো তাৎপৰ্য আমাৰ শিক্ষকসকলৰ প্ৰতি, সদৌ শিক্ষক জাতিটোৰ প্ৰতি ৰাইজৰ ফালৰ পৰা আজি শ্ৰদ্ধা নিবেদন কৰা হৈছে। অসমৰ শিক্ষকসকলক একেবাৰে প্ৰাইমেৰী পৰ্যায়ৰ পৰা একদম বিশ্ববিদ্যালয় পৰ্যায়লৈ যিসকল শিক্ষকে আমাৰ এই শিক্ষাদান কাৰ্যত ব্ৰতি হৈ আছে বা ব্ৰতি হৈ আছিল, সকলোৰে প্ৰতি আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ। হুজাইত মহিলা কমিটিৰ উদ্যোগত উদযাপন শিক্ষক দিৱস। আৰাধনা মণ্ডল পৰ্যায়ৰ মহিলা সমিতিয়ে বিদ্যানগৰস্থিত জাগৃতি মহিলা সমিতিৰ কাৰ্যালয়ত উদযাপন কৰে শিক্ষক দিৱস। উক্ত শিক্ষক দিৱসৰ কাৰ্যসূচীত মিলিক বস্তি, নন্দপুৰ, কুমাৰাকাটা আৰু সিংগাৰী বস্তি গাঁও পঞ্চায়তৰ অধীনৰ 219টা আত্মসহায়ক গোটৰ সদস্য অংশগ্ৰহণ কৰে। শিক্ষক দিৱসৰ অনুষ্ঠানত 5গৰাকী আমন্ত্ৰিত শিক্ষক শিক্ষয়িত্ৰীক আয়োজকে সম্বৰ্ধনা জনোৱাৰ লগতে গ্ৰামাঞ্চলৰ শিশুসকলক কেনেদৰে প্ৰাথমিক শিক্ষা প্ৰদান কৰা যায় ইয়াৰ ওপৰত বহলাই আলোকপাত কৰা হয়। এই উন্নয়ন খণ্ডৰ NRLMৰ ব্লক কোঅৰ্ডিনেটৰ শ্ৰী চন্দনজ্যোতি শইকীয়াই আজি এই আমাৰ শিক্ষক দিৱস উদযাপনৰ ক্ষেত্ৰত আমি আৰাধনা মণ্ডল পৰ্যায়ৰ আমাৰ মহিলা সমিতিৰ আজি জাগৃতি মহিলা ভৱনত আজি আমি শিক্ষক দিৱস উদযাপনা কৰিছোঁ। তো ইয়াত আমি যথেষ্টখিনি আমাৰ 4টা পঞ্চায়ত, যেনেকৈ আমাৰ মিলিক বস্তি পঞ্চায়ত, নন্দপুৰ পঞ্চায়ত, চিঙাৰী বস্তি আৰু কুমোৰাকটা পঞ্চায়ত মিলি পিনি আমাৰ যোনটো আৰাধনা মণ্ডল পৰ্যায়ৰ সংগঠন সংগঠিত হৈছে। তো এই আমাৰ যোনখিনি এই 4টা পঞ্চায়তৰ যিমানখিনি আমাৰ 219টা আত্মসহায়ক গোটৰ সদস্যৰ একেলগ কৰি তেওঁলোকক আমি শিক্ষক দিৱস আজি একেলগে আমি উদযাপনৰ ব্যৱস্থা কৰিছোঁ। তো এই শিক্ষক দিৱস উদযাপনৰ লগতে আমি আমাৰ কিছুমান এজেণ্ডা আমি ইয়াৰ যোগেদি আমি ডিছকাশ্যন কৰিলোঁ। এই এজেণ্ডাখিনি হ'ল যে আমি আমাৰ যোনখিনি আমাৰ ৰুৰেল এৰিয়াৰ যোনখিনি আমাৰ ল'ৰা ছোৱালী আছে, যোনখিনি আমি এতিয়ালৈকে ধৰি লওক আমাৰ কিছুমান সমস্যা জড়িত কাৰণৰ কাৰণে যোনখিনি আমাৰ স্কুলত আমি এডমিশ্যন দিব পৰা নাই, সেইখিনি আমি এডমিশ্যন কেনেকৈ দিব পৰা হয় আমি শিক্ষাগুৰুক, 5জন শিক্ষাগুৰুক আমি আমন্ত্ৰিত কৰি আনি পিনি এইখিনি কথা আমি আলোচনা কৰিলোঁ। ইয়াৰ লগতে শিক্ষক দিৱসৰ লগত সংগতি ৰাখি চৰাইদেউ জিলাৰ বিমলাপুৰত ৰাইজৰ বৃক্ষৰোপণ, ৰাজহুৱা পথৰ কাষত ৰোপণ কৰিলে বৃহৎ সংখ্যক ফল মূলৰ পুলি, গছ থাকিলেহে মানুহ থাকিব, এই কথাকে সৰুগত কৰি আজি চৰাইদেউ জিলাৰ বিমলাপুৰ গড়কোহাবি গাঁৱৰ ৰাইজে গাঁওখনৰ এটা পথৰ দাঁতিত ৰোপণ কৰিলে বৃহৎ সংখ্যক ফল মূলৰ পুলি। শিক্ষক দিৱসৰ লগত সংগতি ৰাখি গাঁওবাসীয়ে সমূহীয়াকৈ ল'লে এই কাৰ্যসূচী। নগাঁৱত 7ম ৰাষ্ট্ৰীয় শিক্ষক দিৱস পালন।
নগাঁও জিলা প্রশাসন আর নগাঁও শিক্ষা বিভাগের উদ্যোগত নগাঁও সরকারি বালক উচ্চতর মাধ্যমিক বিদ্যালয় প্রেক্ষাগৃহত 60তম রাষ্ট্রীয় শিক্ষক দিবস পালন করা হয়। এই উপলক্ষে পুয়া বৃক্ষরোপণ কার্যসূচীর শুভারম্ভ করে অতিরিক্ত উপায়ুক্ত প্রশান্ত বরুয়ায়। ইয়ার পাছতে ডক্টর সর্বপল্লী রাধাকৃষ্ণনের প্রতিকৃতিত মাল্যার্পণ করে নগাঁও জেলার উপায়ুক্ত কবিতা পদ্মনাভনে। এই উপলক্ষে নগাঁও জেলার উপায়ুক্ত কবিতা পদ্মনাভনের সভাপতিত্বত অনুষ্ঠিত সভাত আদরণী ভাষণ প্রদান করে নগাঁও বিদ্যালয় সমূহের পরিদর্শক মৃদুল কুমার নাথে সর্বপল্লী রাধাকৃষ্ণনের আদর্শের উপর আলোকপাত করে। সভাপতির ভাষণত উপায়ুক্ত গৰাকীয়ে কয় যে শিক্ষক সমাজে এখন সমাজের নীতি আদর্শ সমূহ ধরে রাখে। আজি এই সভাত রহা সমষ্টির বিধায়ক শশী দাস, নগাঁও মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর শরৎ বরকটকীকে প্রমুখ্য করে শিক্ষা বিভাগের শীর্ষ বিষয়াসকল উপস্থিত থাকে। গ্রামীণ জীবিকা সখী অভিযান কনকলতা ক্লাস্টার দ্বারা শিক্ষক দিবস পালন। বিশ্বনাথ জেলার বিহালি সমষ্টির বিহালি ব্লকের রাজ্যে গ্রামীণ জীবিকা অভিযানত CLF যেটু আমাক প্রোগ্রামটা পাতিব দিছিলে, তারপর আমি এই কনকলতা CLF বরালিমারা জিপি কনকলতা CLF যেটু আজি প্রোগ্রামটা পাতিছো, তাত আমি চারিটা পঞ্চায়েতরপরা চারিজন শিক্ষক শিক্ষয়িত্রীক রিটায়ার শিক্ষক শিক্ষয়িত্রীক মাতি আজি সম্বর্ধনা করছো, আর তেখেতসকলে যিখিনি আমাক আজি ইয়াত কলে তাত সকলোৱে যে উপকৃত হয়েছো। আজি বিহালি উন্নয়ন খণ্ডৰ অধীনৰ বৰালিমাৰা, বটিয়ামাৰি, বিহমাৰি আৰু নিজ বিহালি চাৰিটা গাঁও পঞ্চায়তৰ অসম গ্ৰামীণ জীৱিকা অভিযানৰ কনকলতা CLF দ্বাৰা শিক্ষক দিৱস পালন কৰা হয়। এই গোটৰ সভানেত্ৰী বিনু তালুকদাৰৰ সভাপতিত্বত অনুষ্ঠিত সভাৰ আদৰে সম্পাদিকা সাবিত্ৰী দেৱীয়ে এই সভাত চাৰিটা পঞ্চায়তৰ অন্তৰ্গত জীৱিকা সখী, কৃষি সখী আৰু পশু সখী উপস্থিত আছিল। পূব বিহালি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত বিষয় শিক্ষক প্ৰদীপ কুমাৰ শৰ্মা, লোকপ্ৰিয় উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী বিজ্ঞান দাস আৰু জয়মতী উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক সীতাৰাম পৰাজুলীক সম্বৰ্ধনা জনায়। এইটো আমাৰ হৈছে আমাৰ ৰাজ্যিক জীৱিকা অভিযানৰ ফালৰ পৰা আমাক এটা কাষ্টাৰ লেভেল ফেডাৰেশ্যন কনকলতা CLF যিটো বেদেতিত আছে তাত আমি সকলোৱে আমাৰ উদ্দেশ্য কনকলতা CLF-ৰ উদ্দেশ্য এইটোৱে যে আমাৰ নিৰক্ষতা আৰু দৰিদ্ৰতা দূৰীকৰণ কৰি স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম হোৱা কামনাৰে আমাক এই সংগঠনটো পতা হৈছে। সেয়ে আমাৰ উদ্দেশ্য আমি যদি নিরক্ষতা দরিদ্রতা দূর করু তেনতে প্রথমতে আমি সর্বপল্লী ডক্টর রাধাকৃষ্ণর কথা আমার মনত আহে। সমগ্র রাজ্যর লগতে বিশ্বনাথতো 60 সংখ্যক সদৌ অসম চাহু বৈশ্য সম্মিলনে উদযাপন করিলে শিক্ষক দিবস। বিশ্বনাথর হিন্দী রাষ্ট্রীয় বিদ্যালয়ত আজি দিনজোড়া কার্যসূচীরে সদৌ অসম চাহু বৈশ্য সম্মিলনের বিশ্বনাথ চারিআলি আঞ্চলিক উদ্যোগত 60তম শিক্ষক দিবস উদযাপন করা হয়। অনুষ্ঠানত সংগঠনটোৱে জিলাখনত 13গৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰীক সম্বৰ্ধনা জ্ঞাপন কৰে। বিশ্বনাথ চাৰিআলি আঞ্চলিকৰ সভাপতি বিনোদ গুপ্তাৰ সভাপতিত্বত হোৱা সভাখনৰ আধৰে সম্পাদক অখিল চাহু আৰু বিহালী শাখাৰ সভাপতি অৰুণ কুমাৰ সাহাই শ্ৰদ্ধাৰে সম্বৰ্ধনা জ্ঞাপন কৰি তেখেতসকলৰ জীৱনজোৰা মানৱ সম্পদ গঢ়াৰ যি প্ৰচেষ্টা অব্যাহত রাখি সভ্যতার গতিপথর নিয়ন্ত্রক হয়ে বিভ্রান্তি আর বৌদ্ধিক প্রদূষণের পৰা সমাজক দূরত রাখি শিক্ষক সমাজের নিষ্ঠা, একাগ্রতা, ত্যাগ আর সততা অক্ষুণ্ণ রাখিলে লগতে সামাজিক সরকারি সম্মান
জিলার শ্রেষ্ঠ প্রশাসক, জিলার কৃতি শিক্ষকর বটা আদি সন্মান জিলা পর্যায়ত বুটলিবলৈ সক্ষম হল আমার এই শাহু সম্প্রদায়ের হয়ে ব্যক্তিসকলে। ই সঁচাকৈ রাজ্যখনের লগতে আমার জাতিটোর বাবে অত্যন্ত গৌরব বলে আমি আজি অনুভব করছি। পথুর সমন্বয় গোষ্ঠী পথুরঘাটর উদ্যোগত পথুরঘাটত শিক্ষক দিবস উদযাপন। সামাজিক সাংস্কৃতিক সংগঠক পথুর সমন্বয় গোষ্ঠীয়ে পথুরঘাটত উদযাপন করিলে শিক্ষক দিবস। এই অনুষ্ঠানত সাতগৰাকী শিক্ষকক কৃতি শিক্ষকর সন্মান আর 13গৰাকী অবসরী শিক্ষকক কৃতি শিক্ষকর সন্মান প্রদান করে। ইয়ার উপরেও গভরা আদর্শ মধ্য ইংরাজী বিদ্যালয়ত বিগত বর্ষর দরে এইবেলো আমি শিক্ষক দিবস উদযাপন করলো। আজির শিক্ষক দিবস কার্যসূচীত আমি একুড়ি শিক্ষকক সন্মান আর সম্বর্ধনা জ্ঞাপন করলো। সাতগৰাকী কৃতি শিক্ষকক আমি কৃতি শিক্ষকর সন্মান প্রদান করলো আর 13গৰাকী কৃতি অবসরী শিক্ষকক আমি সম্বর্ধনা জ্ঞাপন করলো। সিপাঝার টিউটর এমি সন্থার উদ্যোগতো শিক্ষক দিবস উদযাপন করে 7জন কৃতি শিক্ষকক সম্বর্ধনা জানার লগতে পশ্চিম দরঙর 7জন সাংবাদিককো সম্বর্ধনা জানা হয়। দরঙরপা ধ্রুবজ্যোতি শর্মা, বিশ্বনাথরপা পলাশ প্রিয়ম, হাজুপরা মৃদুপবন শইকীয়া, হুজাইপরা নিপন থাউসেন, বরহাট দিগন্ত মেসর সহযোগত টিলু লাহন রিপোর্ট, নগাঁওপরা সুনীত কুমার বরার সহযোগত সুরজ কুমার বরার রিপোর্ট। নিউজ ডে আসাম।